নমস্কাৰ পাঁচ ফেব্ৰুৱাৰীত হোৱা নিযুক্তি প্ৰদান অনুষ্ঠানে অসমৰ বহু হাজাৰ শিক্ষকক যিদৰে আনন্দিত কৰি তুলিছে আৰু বহু হাজাৰ শিক্ষকক দুখত মৃবাণ কৰি তুলিছে আজিৰ ভিডিঅ'টোত মই মূলতঃ আলোচনা কৰিম একাংশ শিক্ষকক যি আনন্দ প্ৰদান কৰিবলৈ সক্ষম হৈছে শিক্ষামন্ত্ৰী ডাঙৰীয়াই তাৰ বিপৰীতে একাংশ যোগ্য শিক্ষকক বঞ্চিত কৰি ৰখা হৈছে এই প্ৰাদেশিকীকৰণ প্ৰক্ৰিয়াৰ পৰা এটা গুৰুত্বপূৰ্ণ বিষয় মই লৈ আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বহুখিনি শিক্ষকৰ কথাই ক'বলৈ আছে কিন্তু মই প্ৰথমতেই কওঁ হিন্দী শিক্ষকৰ কথা আজি আপাৰ প্ৰাইমেৰী স্কুলবিলাকত হিন্দী বিষয়ৰ শিক্ষকজনক যি প্ৰাদেশিকীকৰণ প্ৰক্ৰিয়াৰ পৰা আঁতৰত ৰখা হৈছে এইটো এটা চৰম অন্যায় হৈছে আৰু এই প্ৰাদেশিকীকৰণ গোটেই প্ৰক্ৰিয়াটোৱেই আচলতে যি উদ্দেশ্য লৈ পেলাই শিক্ষামন্ত্ৰী ডাঙৰীয়াই আগবঢ়াই নিছে এইখিনি তাৰ সঠিক ফলপ্ৰসূ হোৱা নাই ইয়াৰ যুক্তিৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে সকলোৱেটো এটা জনা কথা যে অষ্টম শ্ৰেণীলৈকে ক্লাছ ছিক্সৰ পৰা ছিক্স ছেভেন এইট এই তিনিটা শ্ৰেণী হিন্দী বিষয়টো এটা বাধ্যতামূলক বিষয় আৰু ক্লাছ এইটলৈকে ৰাইট টু এডুকেশ্যন এক্ট বলবৎ হয় সৰ্বশিক্ষাৰ অধীনত এই যিখিনি গোটেই নীতি নিয়ম আছে ছাত্ৰ ছাত্ৰীক শিক্ষাৰ পৰা বঞ্চিত কৰিব নালাগে বা শিক্ষাৰ যি অধিকাৰ আইনখন আছে সেই আইনখন প্ৰকৃততে চৰকাৰে প্ৰযোজ্য কৰাৰ বিপৰীতে চৰকাৰে নিজেই ভংগ কৰা পৰিলক্ষিত হোৱা পৰিলক্ষিত হৈছে কাৰণ এখন আপাৰ প্ৰাইমেৰী স্কুলত যদি তিনিজন শিক্ষকক শিক্ষকৰ পদ প্ৰাদেশিকীকৰণ কৰে তেতিয়াহ'লে সেই তিনিজন শিক্ষকে সেই বিদ্যালয়খনৰ পাঠদান কৰিব পাৰিব লাগিব কিন্তু বাস্তৱত যদি আমি চাওঁ হিন্দী বিষয়টো পঢ়ুৱাবলৈ হিন্দী বিষয়ৰ শিক্ষকজনৰ বাদ দি বাকী কেইজন শিক্ষক সমৰ্থ নহয় আজি এখন আপাৰ প্ৰাইমেৰী স্কুলত যি তিনিজন শিক্ষকক শিক্ষকৰ পদ প্ৰাদেশিকীকৰণ হৈছে সেই তিনিজন শিক্ষকে বিদ্যালয়ত হিন্দী বিষয়টো পঢ়ুৱাব পাৰিবনে নোৱাৰে এই কথাটো চৰকাৰৰ শিক্ষা বিভাগে নজনা নহয় জানে ইতিপূৰ্বে ইলিমেণ্টেৰী এডুকেশ্যনৰ ডাইৰেক্টৰে অসম চৰকাৰৰ মুখ্য সচিবলৈ এই সম্পৰ্কত এখন অফিচিয়েল লেটাৰ লিখিছিল আমি কুমাৰ বসন্ত আছাম ইউটিউব চেনেলৰ যোগেদি সেই তথ্য প্ৰকাশ কৰিছিলোঁ কিন্তু অতি দুখৰ কথা যে এই গুৰুত্বপূৰ্ণ চিঠিখন যিটো নেকি অনুৰোধ কৰিছিলে যে হিন্দী এটা বাধ্যতামূলক বিষয় গতিকে এই হিন্দী বাধ্যতামূলক বিষয়টোৰ ক্ষেত্ৰত যদি হিন্দী শিক্ষকজনক প্ৰাদেশিকীকৰণ কৰা নহয় তেতিয়াহ'লে বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীক অন্যায় কৰা হ'ব আৰু শিক্ষাৰ অধিকাৰ আইন প্ৰকৃততে ভংগ কৰা হ'ব কিন্তু আজি শেষত কি দেখা গ'ল এই কথাটো অৱগত হোৱাৰ পিছতো আজি আপাৰ প্ৰাইমেৰী স্কুলৰ হিন্দী টিচাৰসকলৰ ওপৰত প্ৰাদেশিকীকৰণ নহ'ল আৰু নোহোৱাৰ ফলত আজি অসমৰ হাজাৰ হাজাৰ হিন্দী শিক্ষকে কান্দিছে তেওঁলোকৰ দোষ কি তেওঁলোকৰ অপৰাধ কি আজি তেওঁলোকে বুজিবলৈ সক্ষম হোৱা নাই কাৰণ তেওঁলোকতকৈ জুনিয়ৰ তেওঁলোকতকৈ বয়সত কেইবাবছৰো কম সহ শিক্ষকজনৰ পদটো প্ৰাদেশিকীকৰণ হৈছে কিন্তু হিন্দী টিচাৰজন বঞ্চিত হৈ আছে আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই প্ৰাদেশিকীকৰণৰ যি বক্তব্য দিলে সেই বক্তব্যত বহুখিনি কথা ইতিবাচক কথা আছে যদিও বহুখিনি কথা কিন্তু স্পষ্ট হৈ নুঠিল যে এই আপাৰ প্ৰাইমেৰী স্কুলবিলাকত যি তিনিজন হৈছে বাকীখিনি কেতিয়া হ'ব কিবা হোৱাৰ সুৰুঙা আছেনে নাই বা এই সন্দৰ্ভত কিবা ফৰ্ম ফিলাপৰ কিবা সুযোগ দিছেনে নাই এইখিনি কোনো কথা উল্লেখ কৰা আমি নেদেখিলোঁ আজি গুৱাহাটীৰ বিভিন্ন স্থানত হিন্দী শিক্ষকসকলৰ লগতে বেলেগ বেলেগ শিক্ষকসকলেও প্ৰতিবাদ কৰিছে প্ৰতিবাদ কৰাৰ যুক্তি আছে উপযুক্ত ডিগ্ৰীলৈ হিন্দী শিক্ষকসকলে বছৰ বছৰ ধৰি পাঠদান কৰি থকাৰ পাছতো এটা বাধ্যতাক বাধ্যতামূলক বিষয়ৰ পৰা শিক্ষকজনক মানে বঞ্চিত কৰিছে অকল শিক্ষকজনক বঞ্চিত কৰা নহয় ছাত্ৰ ছাত্ৰীক সেই বিষয়টোৰ পৰা মানে বঞ্চিত কৰিছে আজি এখন আপাৰ প্ৰাইমেৰী স্কুলত যদি হিন্দী টিচাৰজনৰ পদটো প্ৰভেঞ্চিয়েলাইজ নহয় তেতিয়াহ'লে সেই বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীক কোনে হিন্দী শিকাব আৰু যদিহে ছাত্ৰ ছাত্ৰী সেই হিন্দী শিক্ষাৰ পৰা বঞ্চিত হয় গতিকে চৰকাৰে এক প্ৰকাৰে শিক্ষক মানে প্ৰাদেশিকীকৰণৰ ব্যৱস্থা কৰি আন প্ৰকাৰে সেই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক অপকাৰ সাধন কৰিছে প্ৰভিন্সিয়েলাইজ কৰাৰ আগলৈকে যদি হিন্দী শিক্ষকজনে কিবা এটা আশাত পাঠদান কৰি আছিল আজি আৰু সেই পাঁচ ফেব্ৰুৱাৰীৰ পিছত হিন্দী শিক্ষকজন বিদ্যালয়ত গৈ পাঠদান কৰাৰ পৰিৱেশ নাই ঠিক সেইদৰে অসমৰ বহুতো চৰকাৰী যি আপাৰ প্ৰাইমেৰী স্কুল আছে সেই আপাৰ প্ৰাইমেৰী স্কুলত বছৰ বছৰ ধৰি হিন্দী টিচাৰ এপইণ্টমেণ্ট দিব নোৱাৰাৰ বাবে প্ৰধান শিক্ষকে উপযুক্ত অৰ্হতা থকা হিন্দী শিক্ষকক মাতি আনি কমিটিয়ে কমিটীৰ ফালৰ পৰা তেওঁলোকক পাঠদান কৰিবলৈ সুযোগ দি আছে কিন্তু তেওঁলোকৰ ক্ষেত্ৰতো এই চৰকাৰখনে একো এটা গুৰুত্ব প্ৰদান কৰা নাই শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে যে কোনোবা জেগাত যদি স্কুল লাগে তেতিয়াহ'লে আবেদন কৰক মানে তাত স্কুল দিব কলেজ দিব ইউনিভাৰ্চিটি দিব সকলো দিব কিন্তু কথা হ'ল বছৰে বছৰে খালী হৈ থকা আমি এনেকুৱা বহুত আপাৰ প্ৰাইমেৰী স্কুল দেখিছোঁ হাইস্কুল দেখিছোঁ য'ত নেকি হিন্দী বিষয়ৰ শিক্ষক আজি পৰ্যন্ত নিযুক্তি দিয়া হোৱা নাই আৰু কমিটীয়ে যিকেইজনক খটুৱাই ৰাখিছে বিবৈতনিকভাৱে তেওঁলোকে ছাত্ৰ ছাত্ৰীক পাঠদান কৰি আছে তেওঁলোকৰ ক্ষেত্ৰতো চৰকাৰে কোনো ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা নাই এইটো চৰম দুখৰ কথা এতিয়া যদিহে চৰকাৰে চৰকাৰক দৰ্খাস্ত এখন দিলেই স্কুল এখন প্ৰতিষ্ঠা কৰি দিয়ে তেতিয়াহ'লে মই চৰকাৰক আহ্বান জনাইছোঁ এই যে দহ পোন্ধৰ বছৰ খালী হৈ আছে এই বিদ্যালয়সমূহৰ হিন্দী শিক্ষকৰ পদটো সেই শিক্ষকৰ পদসমূহ পূৰণ কৰক সোনকালে যদি চৰকাৰে পূৰণ কৰিব নোৱাৰে তেতিয়াহ'লে তাত খাটি থকা সেই হিন্দী শিক্ষকসকলকসকলৰ পদ প্ৰাদেশিকীকৰণ কৰক তেওঁলোকক এটা পাৰিতোষিক দিয়াৰ ব্যৱস্থা কৰক চৰকাৰে যিকোনো আইনৰ গণ্ডিলৈ লৈ যাব পাৰে চৰকাৰখনে ইচ্ছা কৰিলে তেওঁলোকৰ প্ৰতি বিবেচনা কৰি যিকোনো কাম কৰিব পাৰে চা শিক্ষকসকলৰ জীৱিকা হওক শিক্ষকসকলৰ চাকৰি হওক মই এই কথাখিনিতকৈও ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ কৰাৰ কথা কওঁ বৰ্তমানৰ শিক্ষামন্ত্ৰীজনে ছাত্ৰ ছাত্ৰীৰ কল্যাণ সাধনৰ কাৰণে যথেষ্ট কথা কৈ থাকে গতিকে মই শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ যে এই ছাত্ৰ ছাত্ৰীসকল যে বছৰ বছৰ ধৰি হিন্দী বিষয়ৰ মানে শিক্ষাৰ পৰা বঞ্চিত হৈ আছে গতিকে সেই কথাটো চৰকাৰৰ শিক্ষা বিভাগৰ অৱগত হয় নে নহয় সেই শিক্ষকজনক কিয় তাত নিযুক্তি দিয়া নাই এনেকুৱা বহুত বিদ্যালয় আছে অন্তত চৰকাৰৰ বৰমূৰীয়াসকল মানে শিক্ষা বিভাগৰ বৰমূৰীয়াসকলৰ পৰা তথ্যটো বিচাৰিলেই কৈ দিব যে আজি অসমত কিমানখিনি চৰকাৰী হাইস্কুল বা চৰকাৰী এম ই স্কুল আছে তাত হিন্দী বিষয়ৰ শিক্ষক কিমান খালী হৈ আছে এই তথ্যটো বিচাৰক তেতিয়াই গম পাই যাব গতিকে মই ভিডিঅ'টোৰ যোগেদি আহ্বান জনাওঁ যে এই প্ৰভিঞ্চিয়েলাইজ প্ৰক্ৰিয়াৰ পৰা বঞ্চিত হোৱা হিন্দী শিক্ষকসকলৰ লগতে চৰকাৰী শিক্ষানুষ্ঠানসমূহত যিসমূহ হিন্দী শিক্ষকে বিনা বেতনে বছৰ বছৰ ধৰি যি কল্যাণ সাধন কৰি আছে ছাত্ৰ ছাত্ৰীক গতিকে চৰকাৰে তাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব লাগে আৰু ভেঞ্চাৰ প্ৰভিনচিয়েলাইজৰ ক্ষেত্ৰত আৰু আমি কিছু কথা দেখিছোঁ কোনো শিক্ষানুষ্ঠানত কি হৈছে যে তেওঁলোকৰ দহজন ছাত্ৰ ছাত্ৰী নাই কোনো এটা বিষয়ৰ সেইজনক মানে কি কৰিছে বাদ দিছে মানে তেওঁ প্ৰস্তুত হোৱা নাই ধৰি ল'লে এখন জুনিয়ৰ কলেজ জুনিয়ৰ কলেজখনৰ কোনো যদি ছাবজেক্টৰ কেণ্ডিডেট নাই তেওঁ প্ৰস্তু হোৱা নাই কোনোবা এজনৰ আকৌ এনৰলমেণ্ট বহুত আছে আশীজন নব্বৈ জন আছে তেওঁ প্ৰস্তুত হোৱা নাই কাৰণটো হ'ল তেওঁ চাবজেক্টটোৰ ডিপাৰ্টমেণ্টেল পাৰ্মিশ্যন বা কিবা এটা দুদিন দেৰি হৈছে এতিয়া কথা হ'ল ধৰি ললোঁ সেই বিষয়টোৰ ছাত্ৰ ছাত্ৰী আশী নব্বৈ জন আছে তেতিয়াহ'লে এতিয়া শিক্ষকজন যদি কাইলৈৰ পৰা নাযায় তেওঁ প্ৰস্তুত নহ'ল বুলি তেতিয়াহ'লে সেই বিষয়টো কোনে পাঠদান কৰিব যদিহে এই শিক্ষানুষ্ঠানখনৰ ছয় সাতটা পদ হোৱাৰ যোগ্য আৰু তেওঁৰ যদি এনৰলমেণ্ট আছে আকৌ ইয়াত ইয়াত ইছ্যু ডেট এফেক্ট ডেট এইবোৰ বাৰে বাৰে কৰা কথা লগাই এইখিনি হাশাস্তি কৰিব নালাগে আজি বৃহত্তৰ এলেকা এটাত ৰাইজে অনুষ্ঠান প্ৰতিষ্ঠা কৰিছে আজি যদি ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ ছজৰ্ম তদন্ত কৰে তেতিয়া দেখা যাব পোন্ধৰ বিছখন গাঁৱৰ মাজত হয়তো ক'ৰবাত জুনিয়ৰ কলেজ এখন বা হায়াৰ ছেকেণ্ডেৰী কেইখনমান আছে কিন্তু সেই অনুষ্ঠানকেইটাৰ আইনৰ নানা নিয়ম কাৰণ বান্ধি তেওঁলোকক বঞ্চিত কৰিছে আজি হায়াৰ ছেকেণ্ডেৰী কেইখন ইমান ডকুমেণ্টছ পৰীক্ষা কৰি থকাৰ পিছতো তেওঁলোকৰ ক্ষেত্ৰত আৰু মীমাংসা কৰিব পৰা নাই আকৌ অধিসূচনাৰ আগত প্ৰকাশ কৰিবলৈ চৰকাৰে ঘোষণা কৰিছে তেতিয়াহ'লে অত দিনে শিক্ষা বিভাগৰ লোকসকলে কি কৰি আছিল তেওঁলোকে মোটা অংকৰ দৰমহা পাই কি ধৰণৰ নথি পত্ৰ পৰীক্ষা কৰি আছিল অসমত এশখনতকৈও অধিক যদি হায়াৰ ছেকেণ্ডেৰী কাগজ পত্ৰ আজি চাৰি পাঁচ বছৰে পৰীক্ষা কৰি পৰীক্ষা কৰি যদি শেষেই কৰিব নোৱাৰে সেই দৰমহা খোৱা সেই বিষয়াসকলে কি কৰি আছিলে অফিচত বহি তেওঁলোকে কি শিক্ষকসকল যাব তেওঁলোকে মোটা উপদৰ্শন দিব সেইটো আশাতে বাট চাই আছিল নেকি কি ধৰণৰ নীতি নিয়মে চলিছে একাংশক ডাইচৰ বুলি বঞ্চিত কৰিছে একাংশক এফিলেশ্যন নাই বুলি বঞ্চিত কৰিছে কাৰণ কি আজি আমি এনেকুৱা কিছুমান অনুষ্ঠান দেখিছোঁ মই জুনিয়ৰ কলেজৰ নাইণ্টি চেভেন গ্ৰুপৰ মাত্ৰ আঠত্ৰিছজনৰ পষ্ট প্ৰভিঞ্চিয়েলাইজ হৈছে বাকীখিনি থাকি গৈছে বৃহৎ সংখ্যক থাকি গৈছে তেওঁলোকৰ কাৰণ কি তেওঁলোকৰ বোলে ডাইচত নাম নাই আগতে হেনো নাম নাছিল আৰু জুনিয়ৰ কলেজত ডাইচৰ কথাটো আহিল কেতিয়াৰ পৰা ডাইচৰ কথাটো আছিলে এল পি আৰু এম ই স্কুলৰ ক্ষেত্ৰতহে সৰ্বশিক্ষাৰ অধীনতহে পিছৰ সময়তহে ছেকেণ্ডেৰী ছেকশ্য়নতো ডাইচৰ কথাটো আহিছে আচ্ছা ডাইচত যদি কোনো প্ৰিঞ্চিপালে নামটো কাৰোবাৰ ভৰোৱা নাছিল তাৰ কাৰণে শিক্ষকজন জগৰীয়া নে প্ৰধান শিক্ষকজন জগৰীয়া মানে প্ৰিঞ্চিপালজন জগৰীয়া সেই কথাটোহে বিচাৰ কৰিব লাগে দোষটো যি কৰিছে তাৰ ওপৰতহে পানিচমেণ্ট হ'ব লাগে যিজন প্ৰিঞ্চিপালে ডাইচত নাম নভৰালে সেই প্ৰিঞ্চিপালজনক ব্যৱস্থা গ্ৰহণ কৰক কিয় নভৰালে বা তেওঁৰ পৰা কৈফিয়ত লওক তেওঁ লিখি দিয়ক এইটো তেওঁ ভুল নে শুদ্ধ নে কি কিন্তু আজি বহুত বছৰ ধৰি পেলাই খাটি থকা অৱসৰ হ'বলৈ মাত্ৰ দুই এবছৰ বাকী থকা সেই শিক্ষকসকলক দাইচত নাম নথকাৰ অজুহাতত বঞ্চিত কৰি ৰখাটোৰ যুক্তি আছেনে বাৰু পকেটতে আজিৰ এই প্ৰভিনচিয়েলাইজ প্ৰক্ৰিয়াত অসমৰ একাংশই যেনেদৰে আনন্দিত কৰিছে কিন্তু হাজাৰ হাজাৰ লোকে কান্দিছে এমুঠি অন্ন খাব পৰা নাই দুই তিনিদিন একেৰাহে আৰু প্ৰাদেশিকীকৰণৰ এই গোটেই তালিকাখন প্ৰকাশ হৈ যোৱাৰ পিছত আজি যথেষ্ট অনিশ্চয়তাত যথেষ্ট দুখ কষ্টত দিন কটাবলগীয়া হৈছে তেওঁলোকে প্ৰতিবাদ কৰিছে কিন্তু প্ৰতিবাদৰ ভাষা বুজি পাবলৈ আজি অসমত কোনো নাই নাই কোনো দল সংগঠন নাই কোনো সমাজৰ হৈ মাত মতা কোনো ডাঙৰ মানে যিসকল নেতা যিসকলে সদায় ডিঙিৰ শিৰ ফুলাই ফুলাই নিজৰ স্বাৰ্থৰ বাবে নিজে এম এল এম পি হোৱাৰ স্বাৰ্থত গিৰিপি সজোৱা সেই জনতাৰ কাৰণে ভাবিবলৈ কোনো নাই আজি ফৰ্থ গ্ৰেড লিষ্টখন ওলাইছে ফৰ্থ গ্ৰেডৰ পষ্টৰ তালিকাখন ওলাইছে কিন্তু এম ই স্কুলৰ আকৌ ফৰ্থ গ্ৰেডজন নাই আৰু সেই ক্ষেত্ৰত এতিয়া কাৰো উত্তৰ নাই কেতিয়া দিব বা শিক্ষামন্ত্ৰী ডাঙৰীয়াইও যদি সভাখনত কৈ দিলেহেঁতেন তেওঁলোক আশ্বস্ত হ'ব পাৰে আজি এখন আপাৰ প্ৰাইমেৰী স্কুল এল পি স্কুলত বাৰু চকীদাৰ নাই মই মানি ল'লোঁ হাইস্কুলৰ ক্ষেত্ৰত চকীদাৰ কেৰণী হৈছে সেইটোও মানি লৈছোঁ কিন্তু এম ই স্কুলৰ চকীদাৰজনৰ কি জগৰ আছিল কি তেওঁৰ প্ৰফেচনেল কোৱালিফিকেশ্যন বাকী আছিল তেওঁ বিদ্যালয়খন প্ৰতিষ্ঠা কালৰ পৰা খেৰ বাঁহ বেত চব গোটাই দুৱাৰ এখন ভাগিলেও তেওঁৱে বনাব বেৰ এখন ভাগিলেও তেওঁৱে বনাব তেওঁ কেনেদৰে কটাইছে সেই ফৰ্থ গ্ৰেটৰ লোকজনে আজি তেওঁৰ ষ্টাফৰ শিক্ষকসকলৰ তিনিজনৰ পোজ হৈছে আৰু চকীদাৰৰ নাম গুণ নাই হ'বনে নহয় সেই কথাটো আজি নিশ্চিতকৈ ঘোষণা কৰা নাই কিন্তু চৰম অন্যায় হৈছে দৰমাহা দিব এঘাৰ হেজাৰ বা দহ হেজাৰ চকীদাৰজনৰ টিউটৰ হিচাপে যদি টিউটাৰ মানে মানে যদি তেওঁলোকক এটা ফিক্স পেড দিয়ে কিমান দিব দহ হেজাৰ টকাৰ আশে পাশে দিব সেই টকাকেইটা দিবলৈও অসমৰ্থ কিয় কিন্তু অন্য প্ৰকাৰে কি কৰিছে হাজাৰ হাজাৰ টকা একাউণ্টত ভৰোৱা চৰকাৰে বিভিন্ন কাৰ্যসূচী লৈ আছে আৰু আনফালে কি কৰিছে আজি ত্ৰিছ বছৰ পঁয়ত্ৰিছ বছৰ খাটি থকা সেই ফৰ্থ গেটৰ লোকজনক টকা এহেজাৰো দিয়াৰ কোনো ব্যৱস্থা কৰা নাই তেওঁ কি সতেৰে এতিয়া স্কুললৈ যায় কি সতেৰে স্কুলৰ তলা খোলে কি সতেৰে এতিয়া তেওঁৰ স্কুলৰ বেল মাৰে তেওঁ চাফ চিকুণ কেনেকৈ কৰিব সেই এম ই স্কুলখন ভেঞ্চাৰ হ'ব পাৰে তাততো মিড ডে মিলৰ দায়িত্ব আছে সেই মিড ডে' মিলৰ বস্তু বজাৰ কৰা চাফ চিকুণ কৰা ল'ৰা ছোৱালীক খোৱা বোৱা বাচন বৰ্তনৰ যথেষ্ট কিবাকিবি কামত ফৰ্থ গ্ৰেটৰ লোকে সহায় কৰিবলগীয়া হয় আজি সেইসকল মানসিকভাৱে ভাগি মানসিকভাৱে ভাগি পৰিছে তাৰোপৰি ড্ৰপ টিচাৰ বহুতৰ হ'বলগীয়া তেৰ চনত কিবা প্ৰকাৰে থাকি গ'ল সেইখিনিক চোৱা চিতা কৰি ভালকৈ তেওঁলোকক এতিয়া ল'ব লাগিছিল কিন্তু লোৱা হোৱা নাই এই প্ৰাদেশিকীকৰণ প্ৰক্ৰিয়া যিসকলৰ হৈছে সেইসকলৰ কাৰণে যথেষ্ট আনন্দৰ কথা বুলি অনুভৱ হৈছে যদিও কিন্তু আজি একাংশ একাংশ মানে সৰহসংখ্যকে কান্দি কান্দি থাকিব লগা হৈছে অতি দুখৰ কথা আৰু এইখন হ'ল বাস্তৱ সত্যৰ কথা মই আজি যিখিনি কথা কৈছোঁ তাৰ উপৰিও বহু শিক্ষানুষ্ঠান আছে যিটো নেকি ইছ্যু ডেটৰ বুলি থৈ দিলে ইছ্যু ডেটৰ কাৰণে আজি ধৰ্ণা দিব লগা হৈছে আৰু ইছ্যু ডেটটো সেইটো আকৌ কেইদিনমান পাছলৈ থ'বলগীয়া বিষয় নেকি ইছ্যু ডেটৰ কথাটো কেতিয়াবা পৰাই ওলাই আছে বিধানসভাত আমি দেখিছোঁ কেইবাজনো বিৰোধী বিধায়কে ইছ্যু ডেটৰ প্ৰসংগটো উল্লেখ কৰিছিল তাৰপিছত কেবিনেট এটা সিদ্ধান্ত হ'ব লাগে যে ইছ্যু ডেটটো এইটো প্ৰত্যাহাৰ কৰিব লাগে ইমানেই কথা এক এক ছয়ত বা কাৰ্যকৰী হয় তেওঁলোকে অফিচে মানে ওপদসৌকণটো ঠিককৈ নোপোৱাৰ কাৰণে দুমাহ বা তিনিমাহৰ পিছত অৰ্ডাৰটো দিলে কথা সিমানেইহে আজি অফিচবিলাক কেনেকৈ চলিছে টকা যি দিয়ে তাৰ অৰ্ডাৰটো আগতীয়াকৈ উলিয়াই দিয়ে টকা যি নিদিয়ে তাৰ অৰ্ডাৰ পৰি থাকে স্কুলখন প্ৰয়োজনীয় হয়নে নহয় সেই কথা চিন্তা কৰিবলৈ কোনো নাই সেইবোৰ কথা চিন্তা কৰিবলৈ কোনো নাই কোনে কিমান টকা দিব পাৰিছে সেইটোৰ ওপৰত ভিত্তি কৰি অৰ্ডাৰ আগ পিছ হয় এইবোৰ হ'ল বাস্তৱ সত্য কথা আৰু সেই ইচ্ছুতৰ গইনালৈ এখন উপযুক্ত বিদ্যালয় এনলমেণ্টে ভৰপূৰ এখন বিদ্যালয়ো আজি পৰি আছে তেওঁলোকে আজি কান্দিছে তেওঁলোকৰ কেতিয়া হ'ব তেওঁলোকৰ ঘৰত ল'ৰা ছোৱালী পৰিবাৰে সুধিছে যে বাকীবোৰে দেখোন এপইণ্টমেণ্ট পালে বাকীবোৰে দেখোন আনন্দ কৰিছে গুৱাহাটী সৰু সজাইত দেখোন ডাঙৰ ডাঙৰ মিটিং হৈছে যে সেইসকলৰ যে হৈছে যে আপোনাৰ কেতিয়া হ'ব আপুনিতো সদায় যায় ঘৰৰ খেতি খোলা নাই ঘৰখন কেনেকৈ চলিছে আপুনিতো চাবলৈ সময় নাই আপুনিতো অকল স্কুলখনক চিন্তাহে কৰে তেতিয়াহ'লে কি উত্তৰ দিব গতিকে মই আজি এই ভিডিঅ'টোৰ যোগেদি ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসকল আজি দুখত কান্দি আছে মই সেই দুখখিনি বুজি পাই কিছু কথা মই ইয়াতে উপস্থাপন কৰিলোঁ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে চাবলৈ পায় আপোনালোকক মই আগৰ ভিডিঅ'বোৰত কৈছোঁ আপোনালোক নিমাতে মানে বহি নাথাকিব আপোনালোকৰ অধিকাৰ আছে আপোনালোকে এই সমাজৰ মানে সমাজখন জ্ঞানৰ পোহৰে বিকশাই তোলাত আপোনালোকৰ যথেষ্ট অৰিহণা আছে আপোনালোকৰ অধিকাৰ আছে এই অধিকাৰ আপোনালোকে পাবই লাগিব আৰু এখন গণতান্ত্ৰিক চৰকাৰে গণতন্ত্ৰ যদিহে আছে ৰাইজৰ ভোটেৰে নিৰ্বাচিত জনকল্যাণমুখী চৰকাৰখনে এই অধিকাৰ খৰ্ব কৰিব নোৱাৰে এইখিনি কথাকৈ মই সামৰিছোঁ ধন্যবাদ জয় অসম